নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী গুৱাহাটীত চাকৰি দিয়াৰ নামত ভয়ংকৰ ঘটনা চাকৰিৰ প্ৰলোভনেৰে যুৱতীক এটা মহাপ্ৰবঞ্চকৰ যৌন শোষণৰ চাঞ্চল্যকৰ তথ্য চাকৰিৰ প্ৰলোভনেৰে প্ৰবঞ্চকটোৱে বহু যুৱতীক চলাইছিল যৌন শোষণ চাকৰিৰ প্ৰলোভনেৰে অনৈতিক কাৰ্যত লিপ্ত কৰাইছিল বহু যুৱতীক হোটেললৈ মাতি অনৈতিক কাৰ্যত লিপ্ত কৰাইছিল যুৱতীক এগৰাকী দুগৰাকী নহয় বহু যুৱতীকে লিপ্ত কৰিছিল অনৈতিক কাৰ্যত স্বাস্থ্য বিভাগত চাকৰি দিয়াৰ নামত প্ৰবঞ্চনা কৰিছিল যুৱতীক যুৱতীক যৌন শোষণ চলোৱা প্ৰবঞ্চকটোক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা এই প্ৰবঞ্চকটোৰ নাম হৈছে ধনমণি দাস ভুক্তভোগী যুৱতীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ প্ৰবঞ্চকটোক চাকৰি দিয়াৰ টোপেৰে বহু যুৱক যুৱতীক কৰিছিল প্ৰবঞ্চনা চাকৰি চৰকাৰী চিকিৎসালয়ত ৰিচেপশ্যনিষ্ট অপিডি এটেণ্ডেণ্ট আদি বিভিন্ন পদত ঠিকাভিত্তিক চাকৰি দিয়াৰ প্ৰলোভন দিছিল যুৱতীসকলক নিজৰ মোবাইল নম্বৰৰ পৰা যুৱতীসকললৈ প্ৰেৰণ কৰিছিল মেছেজ দুখীয়া যুৱতীক সহজেই টাৰ্গেট কৰে ধনমণিয়ে দৰিদ্ৰতাৰ সুযোগ লৈ যুৱতীক যৌন শোষণ এমাহ পূৰ্বে ধনমণিৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছিল বহুদিন ধৰি আৰক্ষীয়ে বিচাৰি আছিল ধনমণিক 2022 চনত ঘোষ লোৱাৰ অভিযোগত নিলম্বিত হৈছিল ধনমণি স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছিল ধনমণি দাস চাকৰি দিয়াৰ টোপেৰে মেছেজ দিছিল পিছত হোটেললৈ মাতি যুৱতীক লিপ্ত কৰাইছিল অনৈতিক কাৰ্যত ভুক্তভোগী যুৱতীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰবঞ্চক ধনমণিক দিছপুৰ আৰক্ষীৰ জালত পৰিছে মহাপ্ৰবঞ্চক স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী ঠিকাভিত্তিক বিভিন্ন পদত চাকৰি দিয়াৰ প্ৰলোভন দিছিল যুৱতীসকলক বিশেষকৈ দুখীয়া দৰিদ্ৰ পৰিয়ালৰ যুৱতীসকলক টাৰ্গেট কৰি লৈছিল মেছেজ দিছিল নিজৰ মোবাইলেৰে আৰু সেই মেছেজেৰে প্ৰথমে যুৱতীক হোটেললৈ মাতি অনা হৈছিল তাতেই যৌন শোষণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল মহাপ্ৰবঞ্চক ধনমণি বৰ্তমান আৰক্ষীৰ জালত অতীত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ বিৰিঞ্চি এই ঘটনা সন্দৰ্ভত শেহতীয়া খবৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ নিশ্চয় জয়ন্ত যে এগৰাকী আচলতে ধনমণি দাসৰ কুকৰ্মৰ কথা যদি কৈ থাকে আচলতে উৰ নপৰে কিয়নো এগৰাকী ধনমণি দাস যে ইয়াৰ পূৰ্বে 2022 চনত চাকৰি দিয়াৰ নাম চাকৰিৰ কাৰণে পইচা লোৱাৰ বাবদ তেওঁক গ্ৰেপ্তাৰ কৰিছিল সেই সময়ত চাকৰি পাইছিল তেওঁ এই মুহূৰ্তলৈকে নিলম্বিত হৈ আছে আৰু এগৰাকী ধনমণি দাসৰ এনেধৰণৰ এটা চৰিত্ৰ আছে যে তেওঁ ফেচবুক প্ৰফাইলত তেওঁ এটা এডভাৰ্টাইজ দি দিয়ে যে এনেধৰণৰ এটা চাকৰি আছে আপুনি কোনো লোকে যোগাযোগ কৰিব পাৰে কিন্তু কোনো যদি পুৰুষ বা কোনো যুৱকে যদি তেওঁক যোগাযোগ কৰে সেই ধৰণৰ কিন্তু তেওঁ কোনো ধৰণৰ ৰিপ্লাই নিদিয়ে কিন্তু যেতিয়া এগৰাকী যুৱতীয়ে যেতিয়া ধনমণিলৈ যেতিয়া মেছেজ দিয়ে তেতিয়া তেওঁ লগে লগে তেওঁৰ কথা ৰিপ্লাই দিয়ে আৰু পৰৱৰ্তী সময়ত তেওঁৰ পৰা আধাৰ কাৰ্ড পেন কাৰ্ড এনেধৰণৰ বিচাৰে ফটো বিচাৰে আৰু পৰৱৰ্তী সময়ত যুৱতীগৰাকী অতি ঘনিষ্ঠ হ'বলৈ বিচাৰে আৰু শেষত গৈ যুৱতীগৰাকীক এটা দিনত চাকৰি দিয়াৰ একদম চূড়ান্ত দিন ধাৰ্য কৰাৰ পাছত ধনমণিয়ে সেই যুৱতীগৰাকীক এখন হোটেলৰ এড্ৰেছ দিব সেই হোটেলখনত তেওঁক লগ ধৰাৰ কথা কয় বা বিভিন্ন ঠাইত ফুৰিবলৈ যোৱাৰ কথা আৰু পৰৱৰ্তী সময়ত সেই যুৱতীগৰাকীলৈ অনৈতিক কাৰ্য শাৰীৰিক সম্পৰ্ক স্থাপন কৰাৰ পাছত তেওঁৰ মোবাইল নম্বৰটো সলাই দিয়ে বা তেওঁ ফোন নধৰা হৈ যায় বা এনেধৰণৰ গতিকে বহু যুৱতী এই ধনমণি দাসৰ জালত পৰিছে গতিকে শেহতীয়াকৈ এগৰাকী যুৱতীয়ে প্ৰায় এমাহমান পূৰ্বে আচলতে তেওঁৰ বিৰুদ্ধে দিছপুৰ থানাত এটা গোচৰ দিছিল যে তেওঁৰ বিৰুদ্ধে এনেধৰণৰ এটা অন্যায় হৈছে সেই অন্যায় এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰক্ষীয়ে আৰু আৰক্ষীয়ে বিভিন্ন ধৰণৰ বিভিন্ন ঠাইত ধনমণিক সেই সময়ত অভিযান চলাইছিল কিন্তু তেওঁক আচলতে বিচাৰি পোৱা নাছিল আৰু যোৱা নিশা পাণবজাৰ এটা স্থানত যেতিয়া ধনমণি দাসে আত্মগোপন কৰি আছিল তাৰ পৰাই দিছপুৰ আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰি আনিছে আৰু এগৰাকী ধনমণি মোবাইলৰ বিভিন্ন ধৰণৰ আচলতে তেনেধৰণৰ অনৈতিক কাৰ্য সংঘটিত কৰা বিভিন্ন ফটো বিভিন্ন ভিডিঅ' এনেধৰণৰ বহু আছে ওলাইছে আৰক্ষীৰ তদন্তত গতিকে এইসমূহ যিহেতু আৰক্ষীয়ে ভেৰিফাই কৰি আছে যে ক'ৰ ক'ৰ যুৱতী আছে তেওঁলোকে যদি ধনমণি দাসৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিব পাৰে তেওঁলোকে গোচৰ ৰুজু কৰিব পাৰে ইতিমধ্যে দিছপুৰ থানাত গোচৰ ৰুজু 8/99 এটা গোচৰ যিহেতু BNSত তেওঁ ৰুজু হৈছে গতিকে সেই গোচৰটোৰ ক্ষেত্ৰত যিসকল ভুক্তভোগী অন্য যুৱতী আছে তেখেতসকলে সহযোগ কৰিব পাৰিব বুলি আৰক্ষীয়ে জানিবলৈ দিছে গতিকে ধনমণি দাস এনে এজন ব্যক্তি যিগৰাকীয়ে চাকৰি দিয়াৰ নামত এনেধৰণে ছোৱালীক লুটে বা অন্য কোনো লোকক আচলতে বহু টকা সেই সময়ত 2022 চনত চাকৰি দিয়াৰ নামত স্বাস্থ্য বিভাগত বহু টকা লুটিছিল আৰু তেওঁ যেতিয়া হাতে লুটে ধৰা পৰিছিল তেতিয়াই তেওঁ চাকৰি গৈছিল আৰু তেতিয়া তেওঁ কাৰাবাসো খাটিছিল প্ৰায় 3 মাহ গতিকে এনেধৰণে এইগৰাকী ধনমণি দাসে শেহতীয়াকৈ এই ধৰণৰ এটা কাৰ্য সংঘটিত কৰিছিল মহানগৰীৰ বিভিন্ন হোটেলত তেওঁ যুৱতী মাতে আৰু সেই
যুবতীসকল আসলে এটা চাকরির বাবে বা তেওঁলোকৰ এটা সংস্থাপনৰ বাবে আসলে হাবাথুৰি খাই থাকে গতিকে এনে ধৰণৰ ধনমনি দাসৰ দৰে লম্পট সহিত যুৱকৰ আসলে জালত ভৰি দিয়াৰ পাছত এনে ধৰণৰ এটা দশা হয় গতিকে এই ক্ষেত্ৰত আসলে সেই যুৱক যুৱতীসকলো চাব লাগে যে এই যুৱকজন কিমান দূৰ তেওঁলোকে এটা চাকৰি দিব পাৰিব নোৱাৰিব বা তেনে তেওঁ এটা যেতিয়া তেওঁৰ এটা প্ৰস্তাৱ দিয়ে সেই প্ৰস্তাৱটো কিমান দূৰ গ্ৰহণযোগ্য সেই সকলোখিনি আচলতে ভাবি চাব লাগে গতিকে আৰক্ষীয়ে এই ক্ষেত্ৰত ধনমনি দাসক যিহেতু আজি কিছু সময়ৰ পাছত তেওঁক আদালতত হাজিৰ কৰিব তাৰপিছত যেতিয়া জিম্মা ল'ব তেতিয়া স্পষ্ট হ'ব এইগৰাকী ধনমনিয়ে কিমান যুৱতীৰ জীৱনলৈ আচলতে অমানিশা কঢ়িয়াই আনিলে বা কিমান যুৱতীৰ লগত তেওঁ লেনদেন আছিল আৰু কি কি গোচৰ ইয়াৰ ওপৰত ধনমনি দাসৰ ওপৰত পৰিব সেই সকলোখিনি স্পষ্ট হ'ব নিশ্চয় ধন্যবাদ বীৰেণ সিং যোৰাবাটত কটনৰ অধীক্ষকক হত্যা ট্ৰাক চালকে মৰিয়াই মাৰিলে কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মনক লোৰ ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক আছিল বৰ্মন বৰ্মনৰ বাহনত প্ৰথমে খুন্দিয়াইছিল ট্ৰাকখনে গুৱাহাটীৰ পৰা তেজপুৰলৈ গৈ থাকোঁতে হত্যা কৰা হয় কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষকগৰাকী পুৱা প্ৰায় 7:30 বজাত এই ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাক লৈ তৰ্কাতৰ্কিত লিপ্ত হৈছিল ট্ৰাক চালক আৰু তাৰ পিছত ট্ৰাক চালকে লোহাৰ ৰড উলিয়াই আনি মৰিয়াই মৰিয়াই হত্যা কৰিছে কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক ধ্ৰুৱজ্যোতি বৰ্মনক আৰু এই অভিযোগ পৰিয়ালৰ লোকে উত্থাপন কৰিছে কিন্তু আৰক্ষীয়ে এতিয়াও কোনো ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই দুৰ্ঘটনা সংঘটিত হোৱা দুয়োখন বাহনে ইতিমধ্যে যোৰাবাট আৰক্ষী থানালৈ লৈ অনা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃতদেহ প্ৰেৰণ কৰা হৈছে GMCHলৈ এগৰাকী যুৱকক এনেদৰে নৃশংসভাৱে ট্ৰাক চালকে মৰিয়াই হত্যা কৰাক কেন্দ্ৰ কৰি সমগ্ৰ গুৱাহাটীকে ধৰি ৰাজ্যত চাঞ্চল্যৰ সৃষ্টি হৈছে যোৰাবাটৰ পৰা আমাৰ সাংবাদিক মৌচম বৈশ্যৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত মৌচম শেহতীয়াকৈ আৰু কি খবৰ লাভ কৰা হৈছে আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত কিবা তথ্য প্ৰকাশ কৰিছে নে নাই কি পৰ্যায়ত আছে আৰক্ষীৰ তদন্ত হয় জয়ন্ত নিশ্চয়কৈ বৰ্তমান আচলতে পূৰ্বতে যি পৰিস্থিতি দেখুৱাইছিলে একে পৰিস্থিতি বাহন কেইখন এনেদৰে ৰখা হৈছে যোৰাবাট আৰক্ষী থানাৰ সন্মুখত আৰু যোৰাবাটত বৰ্তমান আৰক্ষীয়ে কোনো ধৰণৰ মন্তব্য কৰা নাই বা যিসকল বিষয়া আচলতে ঘটনাৰ সময়ত উক্ত স্থানলৈ গৈছিল বা তদন্তৰ বাবে গৈছিলে সেইসকল লোকে বৰ্তমান সেইসকল বিষয়া বৰ্তমান GMCHত পষ্টমৰ্টেমৰ বাবে যোৱা বুলি জানিব মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৱা বুলি জানিব পৰা গৈছে আৰু বিশেষ তথ্য লাভ কৰিব পৰা নাই কিন্তু জয়ন্ত এটা উত্থাপন কৰিব লাগিব যি CCTV কেমেৰাৰ কথা উল্লেখ কৰা হৈছিল যি CCTV কেমেৰা যোৰাবাটত সংস্থাপনৰ কথা কোৱা হৈছিল এই আৰক্ষী থানাৰ প্ৰায় মই দেখুৱাই আছো পৰিৱেশ প্ৰায় 50-60 মিটাৰ আঁতৰত আচলতে এইসমূহ CCTV কেমেৰা আছিলে কিন্তু দীৰ্ঘদিনৰ পৰা আচলতে এই CCTV কেমেৰাসমূহ বিকল হৈ আছে এনেদৰে আচলতে যিসমূহ আচলতে CCTV কেমেৰা সংস্থাপন কৰা হৈছিল এই CCTV কেমেৰাসমূহ সক্ৰিয় অৱস্থাত থাকিলে নিশ্চয়কৈ সমগ্ৰ ঘটনাৰ কিছু ক্লু বা দৃশ্যাৱলী আচলতে পাবলৈ সক্ষম হ'ল হয় বিভাগীয় কৰ্তৃপক্ষ বা আৰক্ষী প্ৰশাসনে কিন্তু আচলতে এই সমগ্ৰ CCTV কেমেৰা সকলো আচলতে যাৰ পৰিপ্ৰেক্ষিতত আচলতে ঘটনাৰ যি আচলতে বৰ্তমান বিশেষ জানিব পৰা হোৱা নাই আৰক্ষীয়ে প্ৰথম পৰ্যায়ত এই ঘটনা আচলতে এক দুৰ্ঘটনা হিচাপে লৈছিলে কিন্তু News18 অসম নৰ্থ ইষ্টৰ যি বাতৰি সম্প্ৰচাৰ হ'ল তাৰ পাছত আচলতে আৰক্ষীয়ে তৎপৰতা গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে আৰু বিষয়টো অতি গুৰুত্ব সহকাৰে লৈ তেওঁলোকে তদন্তৰ বাবে আগবাঢ়িছে বুলি জানিব পৰা গৈছে জয়ন্ত যিখন ট্ৰাক তাত নি ৰখা হৈছে সেই ট্ৰাকখনৰ চালকে হয়তো ইতিমধ্যে পলায়ন কৰিছে তেলৰ টেংকাৰখন নাগালেণ্ডৰ পঞ্জীয়নভুক্ত তেলৰ টেংকাৰ গতিকে চালকজনো নাগালেণ্ডৰে হ'ব পাৰে কি অনুমান কৰা হৈছে এই মুহূৰ্তত চালকজন বৰ্তমান এই স্থানত নাই বা যি আচলতে ঘটনা সংঘটিত হোৱাৰ পাছত পলাতক বুলি জানিব পৰা গৈছে আৰক্ষীয়ে কোনো লোকক বৰ্তমানলৈকে আটক কৰিবলৈ সক্ষম হোৱা নাই বা
আটক করা নাই আর সমগ্র ঘটনা আসলে লোকজনক আটক করার পাশে বা চালকজনক আটক করার পাশে সমগ্র ঘটনা পোহর লাগব কিন্তু বর্তমানে আরক্ষী কোনো লোক আটক করা হওয়া নাই আর যে উল্লেখ করেছো সি সি ক্যামেরার বিষয়টা যথেষ্ট গুরুত্বপূর্ণ উত্তর পূর্বাঞ্চলের যোরহাট যোরহাটের আরক্ষী থানাখনের এই দেখা আছে পরিবেশ এইখান হল আরক্ষী থানা যোরহাট আরক্ষী থানা আর এই যোরহাট আরক্ষী থানার এশ মিটার ব্যবধানত এই সি সি ক্যামেরা সমূহ বিকল হয়েছে কিন্তু বিভাগীয় কর্তৃপক্ষ এই সমূহ মেরামতির ক্ষেত্রে কোনো ব্যবস্থা গ্রহণ করা পরিলক্ষিত নাই দীর্ঘদিনের পর আমি নিউজ এইটিন অসম নর্থ ইস্টত এই বিষয়ে অবগত করে আইছো রাইজক কিন্তু বিভাগীয় কর্তৃপক্ষ এই ক্ষেত্রে কোনো বিশেষ গুরুত্ব প্রদান করা পরিলক্ষিত নহল জয়ন্ত ভালুকর সাঙ্গিত পরিণত হয়েছে এই সি সি ক্যামেরা সমূহ আর যার বাবে আজি অপরাধী হয়তো সারি যাওয়ার উপক্রম হব আরক্ষীয়ে কোনো ধরনের ক্লু এই মুহূর্তে লাভ করব নোৱাৰাটো এটা দুর্ভাগ্যজনক বিষয় মৌসুম আপনি সংযুক্ত হয়ে থাকক জি এম সি এইচর পর আমার সতীর্থ সাংবাদিক বীরিনচি ডেকার সঙ্গে সংযুক্ত হয়েছো বীরিনচি এই মুহূর্তে শেহতীয়াকৈ আর কিবা খবর আপনি লাভ করেছে এই ঘটনা সন্দর্ভত পরিয়ালের লোকে কিবা মন্তব্য করেছে যে চাওক জয়ন্ত আসলতে প্রথমতে যেতিয়া আমি পরিয়ালের লোকের লগত কথা পাতিছিল পরিয়ালের লোকসকলে আসলতে সমগ্র ঘটনাটো সেই সময়লৈকে এটা দুর্ঘটনা বুলিয়ে তেওঁলোকে ভাবি লৈছিল কিন্তু পরবর্তী সময় যেটা আরক্ষীয়ে ধ্রুবজ্যোতি বর্মনের যেটা ফটো সমূহ যেটা দেখুৱাইছে তেওঁর নাকে মুখে তেজ ওলোৱাৰ এটা তেজ ওলাইছিল আর পিছমূৰত তেওঁর আঘাতৰ চিন আছে সেইখিনি যেটা দেখা দিলে সকলো ইয়াত উপস্থিত যিসকল লোক আছিল সকলোৱে সেই মুহূর্তত আসলে সন্দেহ হৈছে যে আসলতে সেই যিখন বালকার বাহন সেই বালকার বাহনের লগত ধ্রুবজ্যোতিয়ে চলাই যাওয়া বাহনখনৰ কিছু সংঘর্ষ হয়েছিল বা তেওঁলোকৰ মাজত এটা সেইখিনি সময়তে দুর্ঘটনা হয় মৃতদেহ প্রত্যক্ষ করার পিছত পরিয়ালের লোকের সন্দেহ হয় সতীর্থ সাংবাদিক বীরিনচি আমাক এই মুহূর্তে জানাইছে জি এম সি এইচত মরণোত্তর পরীক্ষার বাবে প্রেরণ করা হয়েছে এইজন কটন বিশ্ববিদ্যালয়ের প্রশাসনীয় অধীক্ষক ধ্রুবজ্যোতি বর্মনের মৃতদেহ আরক্ষীয়ে যিসমূহ ফটো সংগ্রহ করেছিল সেই ফটো বা মৃতদেহত স্পষ্ট রূপত আছে আঘাতের চিন মূরর পিছফালে প্রচণ্ড আঘাতের চিন আছে আর তালৈ চাই ট্রাক চালকে মরিয়াই হত্যা করার সন্দেহ প্রকাশ করা হয়েছে মৌসুম ইতিমধ্যে আপুনি আমাক জনায় আছে অতি দুর্ভাগ্যর বিষয় সি সি ক্যামেরা উত্তর পূর্বাঞ্চলের দুয়ারমুখ এই স্থানত সি সি ক্যামেরা নামত আছে কিন্তু কামত নাই আর যার বাবে রাজপথত সঘনায় সংঘটিত হওয়া এই দুর্ঘটনাসমূহ কিন্তু রোধ করাত বা অপরাধী করায়ত্ত করাত আরক্ষী ব্যর্থ হয়েছে আমি পুনের মৌসুম জানিব বিচারিম আজি যি ঘটনা সংঘটিত হল আরক্ষী থানার কিমান নিলগত এই দুর্ভাগ্যজনক ঘটনাটো আজি সংঘটিত হয়েছে হয় জয়ন্ত নিশ্চয়কৈ যি ঘটনা সংঘটিত হৈছে এই ঘটনা আসলে যোরহাট আরক্ষী থানার পর প্রায় 500 মিটার আঁতরত এই যে যোরহাট আরক্ষী থানা আছে এই যোরহাট আরক্ষী থানার পর প্রায় 500 মিটার আঁতরত এই ঘটনা সংঘটিত হৈছে আর পূর্বতে উল্লেখ করেছো পূর্বতেও আসলে এই যোরহাট আরক্ষী থানার অন্তর্গত উত্তর পূর্ব দুয়ারমুখ স্বরূপ এই বিভিন্ন আসলে অপরাধজনিত ঘটনা পোহরলে আইছিল বহু অপরাধজনিত ঘটনা সংঘটিত হয়ে আইছিল আর তার পরিপ্রেক্ষিতত সি সি টিভি সংস্থাপন করা হয়েছিল কিন্তু দুর্ভাগ্য বিষয় দীর্ঘদিনের পর সি সি টিভি বিকল হয়েছে কিন্তু মেরামতির ক্ষেত্রে কোনো বিভাগীয় কর্তৃপক্ষ ব্যবস্থা গ্রহণ নকরিলে যোরহাট আরক্ষী থানার পর দেখুয়াইছে পরিবেশ যোরহাট আরক্ষী থানার পর মাত্র আসলে 20-25 মিটার আঁতরত আছে এই সি সি ক্যামেরা কিন্তু বিভাগীয় কর্তৃপক্ষ মেরামতির ক্ষেত্রে আসলে কোনো ব্যবস্থা গ্রহণ করা পরিলক্ষিত নহল হয়তো যদি যদিও বা সি সি ক্যামেরা সমূহ যদি সক্রিয় হয়ে থাকিল হয় নিশ্চয় এই ঘটনার সম্পর্ক নিশ্চয় কোনো ক্লু পোৱা গল হয় আর ঘটনা আসলে কেনে ধরনের সংঘটিত হল এ দুর্ঘটনায় নে হত্যাকাণ্ড নে অন্য কিবা সমগ্র ঘটনা আসলে সি সি ক্যামেরাত কিছু হলেও আসলে তথ্য লাভ করবলে সক্ষম হল কিন্তু বর্তমান আর যে কব লাগবে যোরহাট আরক্ষী প্রথম পর্যায়ত এয়া এক দুর্ঘটনা বলে ভবা হয়েছিল কিন্তু যেতিয়া সন্দেহ উপজিল মৃতদেহ প্রত্যক্ষ করার পিছত আর তার পিছত পরিয়ালের লোকে এক কথাত এয়া এটা হত্যাকাণ্ড বলে অভিযোগ উত্থাপন করেছে মৌসুম আর বীরিনচি দুইগী সংযুক্ত হয়ে থাকক এই ঘটনা সন্দর্ভত কিছু ভাষ্য আহিছে আমার হাতলৈ সেই ভাষ্য আগবাই লো আমি প্রথমে এক্সিডেন্ট বুলিয়ে ভাবিছিল এতিয়াহে গম পালো সরকারের মানে পুলিশে কলে যে কোবাইছে নাকি নাকে মুখে তেজ ওলাই আছে আর তার গাড়িখন কেস করার কারণে সম্ভব কি নামি কেন কব গেছে সি এনে লোটো বিরাট চিনচিয়ে বহুত চিনচিয়ে কব যাওঁতে সব সেনেকে হাতাহাতি লাগিল নাকি আর আমাকতো চাবও দিয়া নাই সেইখিনিয়ে গম পালো বেলেগ আর না জানো ঘর গিয়ে কিনে গম পাম দিয়েছে আর তো পুলিশে তো গম পাইছে হবলা তেখেতসকল ড্রাইভারক ধরবা পারা নাই কিন্তু ট্রাকখন ধরেছে আটক করা বলে শুনা পাইছো কিন্তু দেখেতে কিন্তু কাজিয়া করা লড়াই নহয়
সাতটা বজাত বোলে ঘৰৰ পৰা ওলাই গৈছে। ছোৱালীজনীয়ে মানে কান্দি কান্দি কৈছে আৰু যে হেৰি এনেকৈ ধ্ৰুৱৰ এক্সিডেণ্ট হৈছে। ক'ত হৈছে কৈছে কি তেজপুৰত যাব লাগিছিলে, যাব তেজপুৰলৈ গৈছে, তেখেতৰ হেৰি হৈছে, এক্সিডেণ্ট হৈছে। কোনে কৈছে বোলে পুলিচে কৈছে, সেইখিনিয়ে গম পাইছোঁ, বাকী আৰু একো গম পোৱা নাই। তাৰপিছত ল'ৰালৈকে ইয়ালৈকে আহিলোঁ, ইয়াতে আহিহে গম পাইছোঁ পিছমাথাত বোলে দুখ পাইছে আৰু নাকেদি তেজ ওলাইছে। অঁ এক্সিডেণ্ট বুলিয়ে পুলিচে সেনেকৈয়ে কৈছে এক্সিডেণ্ট হোৱা বুলি। গাড়ীখনো এনে বোলে অলপ দেখা নাই ভালকৈ, এনে অলপমান ধোৱা বুলি কৈছে আৰু ক্ৰেচ পৰা বুলি কৈছে। তেওঁ মানে ঘৰৰ পৰা কিবা কামত অফিচৰ কামত ওলাই গৈছিলে, ওলাই যাওঁতে মানে সেই যোগাপাতমান পাইছে নেকি তেনেকুৱাতে ৱাইফে ফোন কৰিলে, ক'ৰ পালে ধ্ৰুৱৰ ৱাইফে ক'ৰ পালাগৈ বুলি ফোন কৰিছে। তেতিয়া বোলে পুলিচজনে ৰিচিভ কৰিছে, পুলিচজনে ৰিচিভ কৰিছে তেতিয়া বোলে কৈছে আপুনি কোন হয়, কৈছোঁ মই ৱাইফ হয়, আপোনাৰ হাজবেণ্ডৰ এক্সিডেণ্ট ডাঙৰ এক্সিডেণ্ট এটা হ'ল, আমি জি এম চি এইচলৈ নি আছোঁ এনেকৈ বুলি ক'লে। বোলে এইখিনিয়ে কথা আমি শুনা পাই পিনি লগে লগে আমি ইয়ালৈ আহিলোঁ, ইয়াতে আহি দেখা পাবলৈ পোষ্টমৰ্টমতে সোমোৱাই দিলোঁ ইয়াত, একো আমি তাৰ বিষয়ে একো গমেই পোৱা নাই, ডাঙৰ এক্সিডেণ্ট বুলিয়ে ধৰি লৈছোঁ আৰু আমি। এতিয়া পিছতহে ওলাব কথাবিলাক কি হৈছে কি নাই হোৱা, আৰু তাতে পুলিচ গৈছে যেতিয়া পুলিচে গম পাব, এতিয়া আমি ঘটনাটো হোৱাৰ পিছত আমিহে গম পাইছোঁ এনেকুৱা তেনেকুৱা হৈছে। এতিয়া ডিটেইলছখিনি তেওঁলোকৰ ঘৰতে গৈছোঁ, অলৰেডি তালা মৰা হৈ আছে ঘৰ, এতিয়া আমি তাৰপিছতে গৈছে তেখেত এক্সপায়াৰ্ড হৈছে আৰু এতিয়া জি এম চিত ভৰ্তি হৈছে। সেয়া আছিল ওচৰ চুবুৰীয়াৰ মন্তব্য। সকলোৱে এই মুহূৰ্তত হতবাগ হৈ পৰিছে খবৰ শুনাৰ লগে লগে। জি এম চি এইচৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা আছে পোনপটীয়া সম্প্ৰচাৰত। বিৰিঞ্চি, শেহতীয়া আৰু কি খবৰ আছে সবিস্তাৰে আপোনাৰ পৰা জানিব বিচাৰিছো। জয়ন্ত যে চাওক, এতিয়া যিহেতু ইতিমধ্যে ধ্ৰুৱজ্যোতিৰ মৃতদেহ যিহেতু মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰি ইতিমধ্যে তেওঁৰ বাসগৃহলৈ লৈ গৈছে, কিন্তু এইখিনিতে আচলতে বহুকেইটা কথা কিন্তু তেওঁলোকৰ পৰিয়ালৰ লোকে কৈ গৈছে যে যিখন আচলতে বাল্কাৰ বাহনৰ লগত ধ্ৰুৱজ্যোতিৰ তেওঁৰ এক্সিডেণ্ট হোৱা বুলি আচলতে কথাটো ওলাইছিল, কিন্তু তেওঁৰ গাড়ীত যি ধৰণৰ ক্ষয়ক্ষতি হৈছে গাড়ীত সামান্য মাত্ৰ ক্ষয়ক্ষতি আছে। আচলতে সেই কথাটোতেই আচলতে সূত্ৰপাত হৈছিল চাগে, কোনো এক কথাৰ কটাকটি চাগে হৈছিল সেই বাল্কাৰ বাহনখনৰ চালকৰ লগত। হয়তো ধ্ৰুৱজ্যোতিয়ে গাড়ীৰ পৰা নামি আহি হয়তো তেওঁ কৈছিল যে কিয় ইমান দ্ৰুতবেগত এনেধৰণে ৰাস্তাত গাড়ী চলাইছে, সেই কথাটোতে হয়তো যিখন বাল্কাৰ বাহনৰ চালক তেওঁ সৰ্গগ্ৰস্ত, হয়তো তেওঁৰ লগত যিহেতু হেণ্ডিমেন থাকে বা বেলেগ অন্য কোনো লোক যিটো থাকে, তেওঁলোকে হয়তো আহি তেওঁক সেই স্থানতে উপদ্ৰৱ কৰি হয়তো আক্ৰমণ কৰিছে। যিহেতু আৰক্ষীৰ ফালৰ পৰা এটা কথা কোৱা হৈছে যে নাকেদি তেওঁৰ তেজ ওলাইছে, পিছমূৰত আঘাতৰ চিন পাইছে, মুখত আঘাত হৈছে, কিন্তু তেওঁ যিধৰণে আঘাতপ্ৰাপ্ত হৈছে গাড়ীখনত কিন্তু সেই সামান্যতমো তেনেধৰণৰ ক্ষয়ক্ষতি হোৱা নাই। গতিকে এই কথাটোৰ পৰা আচলতে চাব পৰা যে তেওঁলোকৰ মাজত হয়তো কিবা কথাৰ কটাকটি হোৱাৰ পাছত হয়তো তেওঁলোকে আক্ৰমণৰ হয়তো লক্ষ্য কৰি ল'লে ধ্ৰুৱজ্যোতি, গতিকে তাৰপাছত হয়তো তেনেধৰণে তেওঁলোকক প্ৰহাৰ কৰি সেই স্থানতে পেলাই থৈ গ'ল, যিহেতু বাহনখনৰ বাহিৰত ধ্ৰুৱজ্যোতিৰ মৃতদেহ পৰি আছিল বুলি কোৱা হৈছে। গতিকে সেই ক্ষেত্ৰতে গতিকে আৰক্ষীয়ে যিহেতু তদন্ত আগবঢ়াই নিছে, গতিকে আৰক্ষী তদন্তত সেই সকলোখিনি স্পষ্ট হ'ব, কিন্তু বাহনখন জব্দ হৈছে, কিন্তু বাহনখনৰ চালকক কিন্তু এই মুহূৰ্তলৈকে আচলতে আৰক্ষীয়ে ধৰিব পৰা নাই। গতিকে যদি চালকজনক যদি ধৰিব পৰা তেতিয়া স্পষ্ট হ'ব তেওঁলোকৰ লগত প্ৰকৃততে সেই সময়খিনিত কেনেধৰণৰ কথাৰ কটাকটি হৈছিল বা কিমান জোৰত গাড়ীখনত লাগিছিল সেই সকলোখিনি কথা কিন্তু চালকজনক ধৰিব পৰা পাছতে কিন্তু স্পষ্ট হ'ব। কিন্তু এই মুহূৰ্তত সকলোৱে সেইটোৱে আচলতে কৈছে যে সেই এটা সন্দেহজনক দুৰ্ঘটনা, যিটো দুৰ্ঘটনা সামান্য গাড়ীখনৰ আঘাতপ্ৰাপ্ত হোৱাৰ পাছত হয়তো ধ্ৰুৱজ্যোতিৰ মৃত্যু হ'ব নোৱাৰে, হয়তো গাড়ীখনত থকা যিসকল লোক হেণ্ডিপেনি হওক ড্ৰাইভাৰ তেওঁলোকৰ লগত হোৱা তৰ্কাতৰ্কিৰ ফলশ্ৰুতিত হয়তো তেওঁলোকে তেওঁক পিছফালৰ পৰা হয়তো আঘাত কৰিলে, যাৰ ফলত তেওঁৰ মৃত্যু ঘটিছে। গতিকে এই বৰ্তমানলৈকে আৰক্ষী তদন্তৰো সিমানখিনিলৈকে কথাখিনি ওলাইছে, গতিকে হয়তো আৰক্ষী যেতিয়া তদন্ত আগবাঢ়ি যাব সেই সকলোখিনি স্পষ্ট হ'ব ধ্ৰুৱজ্যোতিৰ মৃত্যুৰ আঁৰত আচলতে কি হৈছিল। যদি অধিক তৎপৰতাৰে আৰক্ষী আগবাঢ়ে তেতিয়াহ'লে হয়তো অপৰাধীক চিনাক্ত কৰাত বেছি সময় প্ৰয়োজন নহ'ব। বিৰিঞ্চি, মাত্ৰ 500 মিটাৰ নিলগত যোৰাবাদ থানাৰ পৰা মাত্ৰ 500 মিটাৰ নিলগত এই অঘটন সংঘটিত হ'ল, কিন্তু আৰক্ষী গমকেই নাপালে, চিচি কেমেৰা বিকল হৈ আছে, গতিকে এনেকুৱা ধৰণৰ দুৰ্ভাগ্যজনক কথা। গতিকে আৰক্ষী যদি তৎপৰতা গ্ৰহণ কৰে হয়তো নাগালেণ্ডত পঞ্জীয়নভুক্ত তেল টেংকাৰখনৰ চালকজনক অতি শীঘ্ৰেই চিনাক্ত কৰিব পাৰিব বা বিচাৰি উলিয়াব পাৰিব।
নিশ্চয় আসলে অসমারক্ষী এনে ধরনের কিছু দুর্বলতা আছে যে দুর্ঘটনা একটা সংঘটিত হব তারপর যেটা সেই বিষয়টুক যেটা চৌদিকে হৈচৈ হব তারপর তৎপরতা দেখায় কিন্তু সেই ঘটনাস্থলীর মাত্র 500 মিটার দূরত্বর থানা আছে বা যলতে CCTV কথা কোয়া যায় CCTV বিকল্প যদি CCTV থাকলে হয় স্পষ্ট হল যে আসলে কোনে কি বেগত গাড়ি চলাইছিল কি বেগত গিয়ে সেই গাড়ি খুনা মারিছিল বা দুর্ঘটনাটা সংঘটিত হওয়ার পাছর পরিবেশ কি হয়েছিল যে আক্রমণ করেছিল নাকি কোনো লোকে সেই সকলখিন স্পষ্ট হলে কিন্তু যেহেতু CCTV বিকল গতি সেইখিন কথা জানার উপায় নাই গতি আরক্ষী এই ক্ষেত্রে যথেষ্ট তৎপরতার আগবাড়ি তদন্ত আগবাই নিব যখন অভিযুক্ত চালকে আসলে এই ধরনের একটা ঘটনা সংঘটিত করেছে বলে কোয়া হয়েছে ধরি ক্ষিপ্রগতি তদন্ত করে ধরার পাছত স্পষ্ট হব আসলে ঘটনার অন্তরাল লক্ষণীয় হব ভুক্তভোগী পরিয়ালটুক আরক্ষী কেনেদরে ন্যায় প্রদান করে বীরেনজি ধন্যবাদ। নগাঁওত চাঞ্চল্যকর ঘটনা আরক্ষী চকীত আক্রমণ করে উলিয়াই নিলে চোরক ইটাশালী আরক্ষী চকীর ভিতরতে মহিলা আরক্ষী জওয়ানকো করলে আক্রমণ মহিলা আরক্ষীক আক্রমণ করে লই গল চোরক আতকাধীন চোর লৈ উধাও হল তিনি মহিলা আরক্ষী চকীর উলিয়াই নিলে মানকজ্যোতি হাজরিকা নামের এই চোরটুক তিনি মহিলার আক্রমণত আহত হল মহিলা আরক্ষী জওয়ান রীনা বাসাও। নগাঁও ইটাশালী আরক্ষী চকীত একটা মহিলার দলে গুন্ডামি চলাইছে আর সেই মহিলার দলটা কেবল নগাঁও ইটাশালী আরক্ষী চকীতে নয় ই কার্ডর কার্যালয়তে গুন্ডামি চলাইছিল এটা চোরক সুরক্ষা দিবলে অহা মহিলার দলটোয়ে এগারী মহিলা আরক্ষীজনক আক্রমণ করেছে আর ই কার্ডর কার্যালয়তে আক্রমণ চলাইছিল আমার যী মহিলা আরক্ষী জওয়ান আছে রীনা বাসা আছে আমি জানতে চেষ্টা করি বাইদ কি হয়েছিল আজি ঘটনাটা ফ্লিপকার্টৰ পৰা মানে মানৱ জ্যোতি বোলা ল'ৰাটোৱে মোবাইল চুৰ কৰিছিলে তাৰপিছত কৰাৰ পিছত সিহঁতে ল'ৰাটো ইয়ালৈ থানালৈ লৈ আহে লৈ আহোঁতে তাৰপিছত ছাৰে ক'লে SSC ক'লে ফুটপিছৰ কাৰণে ৰাখি পেলাই এনেকৈ ৰাখি ৰাখিছিলে ভিতৰত ৰখাৰ পিছতে তাৰ লগতে অহা তিনিজনী মাইকী মানুহ আহি পেলাই মানে অশ্লীল ভাষা কৈ বহুত ইয়াতে হুলস্থুল কৰি আছে ল'ৰাটো কিবা চুৰ নহয় হেন তেন এনেকৈ কয় তাৰপিছত ছাৰকো বেয়া বেয়াকৈ কৈ আছে তাৰপিছত সিহঁতে মানে ভিডিঅ' কৰিছে নিজে ভিডিঅ' কৰোঁতে ছাৰে ক'লে থানাৰ ভিতৰত ভিডিঅ' কৰিব নালাগে বুলি কোৱাৰ পিছতে ছাৰক আৰু বেছি বেয়াকৈ ক'লে তেতিয়া মই যেতিয়া মোবাইলটো অঁতৰাবলৈ আহিছোঁ কিয় ভিডিঅ' কৰিছে বুলি সিহঁতে তেতিয়া মোক বেগত মানে তিনিজনী আছিলে ন এজনী মই মোবাইলটো অঁতৰাবলৈ ধৰোঁতে মানে ইফালৰ পৰা এজনীয়ে বেগৰ পৰা কিবা জোঙা কিবা উলিয়াই পেলাই মোক উঠত খোজ মাৰি দিছে আৰু এজনীয়ে আকৌ আহি পেলাই কামোৰ মাৰি দিছে হাতত কামুৰিছে মাৰপিটো কৰিছে বহুতো মোক মানে গুচি আহিছে তাৰপিছত সিহঁতে ইয়াত হুলস্থুল মই যেতিয়া পৰি গ'লো পৰি যাওঁতে সিহঁতে মানে ইয়াত হুলস্থুল কৰি তাক লৈ পলুৱাই লৈ গুচি গ'ল এতিয়া দেখিলে চিনি পাম সিহঁতেতো অকস্মাতে আহিছে ন সিহঁতে নিজে ইয়াতে কাপোৰ কানি ফালিছে হয় কাপোৰ কানি ফালি পেলাই দেখুৱাই দিছে হয় আমার লগত ই কার্ডৰ যিকল কর্মচারী আছে ই কার্ডৰ কর্মচারী আছে মই ই কার্ডৰ যিকল কর্মচারী আছে আমি তেওঁলোকৰ বা জানিবলৈ চেষ্টা কৰিম যে আপুনি ই কার্ডৰ হয় কর্মচারী কি হৈছিল ঘটনাটো কি মোবাইল চুৰ কৰিছিলে না কি নাম চুৰটো মানৱজ্যোতি হাজৰিকা হয় তো মই আপোনাৰ নগাঁও ডিমগুৰি ই কার্ডৰ মেনেজাৰ হয় একচুয়ালি মই আপোনালোকৰ চেনেলত এনেকৈ আহি পেলাই ভাষ্য দিব নালাগে কিন্তু বাধ্যত পৰি দিব লগা হৈছে মই থানাত আহিলোঁ মানে আপোনাৰ যেতিয়া পৰহি 29 তাৰিখে আপোনাৰ যোৱা 29 তাৰিখে এটা মোবাইল চুৰি হয় তো আমি ফুটেজ ইনভেষ্টিগেশ্যন কৰোঁ ফুটেজ ইনভেষ্টিগেশ্যনত ধৰা পৰে ল'ৰাটো তো তাক আমি সুন্দৰভাৱে আজি সোধোঁ যে বাবা তুমি যদি মোবাইলটো চুৰ কৰিছা কাইণ্ডলি পইচাটো ৰিটাৰ্ণ কৰি দিয়া এইটো বহুত বেয়া কথা বিং এন আছামিজ বয় অসমীয়া ল'ৰা হয় নিজৰ কেৰিয়াৰটো দাগ নলগাবা আমি ভালকৈ ক'লোঁ তাক কৈ মেলি তাক বহিব গ'লোঁ কিন্তু সি কোনো ধৰণৰ একচেপ্টেঞ্চ নকৰে কোনো লিখিতভাৱে নিদিয়ে তো লগালগ আমি থানাত ইনফৰ্ম কৰোঁ। ইয়াৰে সৈতে সময় হল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।